ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ ৭ নম্বৰ যিটো পাঠ সেই পাঠটো হৈছে ৰেইন ইন সামাৰ এটা সুন্দৰ কবিতা বৰষুণৰ ওপৰত ভিত্তি কৰি লেখা এটা সুন্দৰ কবিতা কবি H.W. লংফেলৰ অৰ্থাৎ হেনৰি ৱৰ্ডছৱৰ্থ লংফেলোৱে লিখা এটা সুন্দৰ কবিতা কিন্তু এই কবিতাটো হেনৰি ৱৰ্ডছৱৰ্থ লংফেলৰ এটা যথেষ্ট দীঘলীয়া কবিতা খুব দীঘল তেওঁৰ এই কবিতাটো আৰু এই কবিতাটো যেহেতু দীঘলীয়া গতিকে এই কবিতাটোৰ কিছু অংশ প্ৰথম অংশখিনি আমাক পঢ়াৰ কাৰণে এই পাঠত সন্নিৱিষ্ট কৰা হৈছে গতিকে তোমালোকে কবিতাটি পঢ়িবা আৰু মুখস্থ কৰিবা অসমীয়া অৰ্থসহ বুজি লোৱাৰ কাৰণে তোমালোকে চেষ্টা কৰিবা আহাচোন তেনেহলে কবিতাটোৰ ফালে আমি আগবাঢ়ো Rain in summer, গ্রীষ্মকালৰ বৰষুণ জাক How beautiful is the rain after the dust and heat in the broad dust and fiery street in the narrow lane. How beautiful is the rain. ইয়াত কবিয়ে বৰষুণ জাকৰ যি সৌন্দৰ্য গ্ৰীষ্মকালৰ বৰষুণ জাকৰ যি সৌন্দৰ্য এই সৌন্দৰ্যৰ কথা বৰ্ণনা কৰিছে বৰষুণ জাক যোৱাৰ পিছত যিবিলাক বহল ৰাস্তা আছে নতুবা নেৰো লেন ঠেক ৰাস্তা আছে এই ঠেক ৰাস্তাবিলাক বহল ৰাস্তাবিলাক কি কৰে বৰষুণৰ পানীয়ে ঠাণ্ডা কৰি পেলাই গৰমত যি তাপ বাঢ়ে ৰাস্তাবিলাকৰ এই তাপ শীতল কৰি পেলাই ৰাস্তাবিলাক আৰু ধূলি বালিবিলাক আঁতৰাই লৈ যায় ধুৱাই নিয়ে বৰষুণ জাক কিমান ধুনীয়া How it clatters along the roofs like the tramp of hoops বৰষুণ জাক যেতিয়া আহে বৰষুণ জাকে কি কৰে শব্দ কৰে যিটো শব্দ কৰি বৰষুণ জাক ঘৰৰ ছালৰ ওপৰত পৰে কেনেকুৱা শব্দ ঘোঁৰাৰ দৌৰাৰ শব্দ ঘোঁৰাই দৌৰিলে খুৰাবিলাকৰ যেনেকুৱা এটা শব্দৰ সৃষ্টি হয় সেই শব্দটোৰ দৰে বৰষুণ জাক ঘৰৰ চালিত পৰিলে এনেকুৱা এটা শব্দ হয় How it gushes and struggles out from the throat of the overflowing spout কি হয় how it gushes and struggles out বৰষুণৰ পানীবিলাক কৰ কথা কৈছে from the throat of the overflowing spout ঘৰৰ ছালত পানীবিলাক জমা হয় আৰু সেই পানীবিলাকে খুব জোৰেৰে সংঘাতৰ সৃষ্টি কৰি ছাদৰ যি নলী থাকে সেই নলীৰে বাহিৰলৈ খুব বেগত ওলাই আহিবৰ কাৰণে যত্ন কৰে বা ওলাই আহে Across the window pane it pours and swift and wide Across the window pane it pours and swift and wide খিৰিকীৰ যিবিলাক আইনা আছে পানীবিলাক চিটিকি পৰি সেই আইনাবিলাকৰ ওপৰেৰে খুব জোৰেৰে পানীবিলাক বৈ আহে বহল হৈ আৰু বেগত বৈ আহে যেন মঘেৰে পানী ঢালি দিয়াৰ দৰে বহল আৰু বেগত সেই আইনাবিলাকৰ খিৰিকীৰ আইনাবিলাকৰ ওপৰেৰে পাৰ হৈ গুচি আহে With a muddy tide like a river down the gutter roars the rain the welcome rain এই বৰষুণৰ পানীবিলাকে কি কৰে বোকাময় পানীবিলাকে মাটিত যেতিয়া পৰে তেতিয়া like a river মানে নদীৰ দৰে সেইবিলাকে ডাঙৰ ডাঙৰ যিবিলাক গাঁত থাকে নলা নৰ্দমা থাকে সেইবিলাক ভৰাই তোলে আৰু বোকাময় পানীবিলাকে সেইবিলাক ভৰাই তুলি কি হয় মানে তীব্ৰ বেগত পানীবিলাকে গতি কৰে তে এই কথাখিনি কবিয়ে কি কৰিছে তেওঁৰ কবিতাটোত বৰ্ণনা কৰিছে দ্য ৰেইন দ্য ৱেলকাম ৰেইন আৰু বৰষুণ জাকক তেওঁ কি কৰিছে উষ্ম আদৰণি জনাইছে এই কথাখিনি কবিয়ে এই কবিতাটোৰ জৰিয়তে বৰ্ণনা কৰিছে কবি H.W. লংফেলো অৰ্থাৎ